আশ্চর্যকর। এগৰাকী যুৱতীৰ কৰ্মকাণ্ডত হতভম্ব সমগ্ৰ বিশ্ব। ভয়ানক ঘটনাৰ কথা সামাজিক মাধ্যমযোগে জনালে যুৱতীগৰাকীয়ে। এওঁ জনপ্ৰিয় গায়িকা জেনজান। বহু জনপ্ৰিয় গীতত কণ্ঠদান কৰি সুপৰিচয়ৰ অধিকাৰী এইগৰাকী গায়িকা। কিন্তু সম্প্ৰতি জেনজান চৰ্চালৈ অহাৰ প্ৰধান কাৰণ কোভিড। চুবুৰীয়া ৰাষ্ট্ৰ চীনৰ সমগ্ৰ ঘটনাৰ বিৱৰণ শুনিলে আপোনাৰ গাৰ্ণ শিয়ৰি উঠিব। হঠাৎ কোভিডৰ BF7 ভাইৰাছ নিজ দেহত সুমুৱাই ল'লে গায়িকাগৰাকীয়ে। কাৰণ এটাই, নৱবৰ্ষ উপলক্ষে জেনজাং নামৰ জনপ্ৰিয় গায়িকাগৰাকীৰ সংগীতানুষ্ঠান আছিল আৰু তাৰ বাবেই সংগীতানুষ্ঠানৰ পূৰ্বে দেহত কোভিড ভাইৰাছ সুমুৱাই আঁতৰি হৈ ল'ব খুজিছিল শিল্পীগৰাকীয়ে। যিহেতু তেওঁ কোভিডত আক্ৰান্ত হ'ব বুলি ভয় খাইছিল আৰু সমগ্ৰ ঘটনা পোহৰলৈ অহাৰ পাছতে এতিয়া বিশ্বজুৰি ব্যাপক প্ৰতিক্ৰিয়া। শিল্পীগৰাকীক গাধ মূৰ্খ আখ্যা বিশ্বৰ লাখ লাখ অনুৰাগীৰ। নিউজ ডেস্ক রিপোর্ট, টাইম ইট।